হেল্ল' ফ্ৰেণ্ডছ, মোৰ নাম আতিকুল ইছলাম আৰু আপোনালোকে চাইছে আপোনালোকৰ ইউটিউব চেনেল স্মাৰ্ট ছাৰ্ভিচ। ফ্ৰেণ্ড, মই আহিছোঁ ধুবুৰী ঝগড়াপাৰ ঈদ ভেটা। ইয়াৰে আপোনাৰ কিছুমান প্ৰাকৃতিক সৌন্দৰ্য দেখাম, খুব ধুনীয়া দৃশ্যবোৰ দেখাম। এইটো মোৰ ফিফ ব্লগ হ'ব, চ' আপোনালোকে চাওকচোন কমপ্লিট ভিডিঅ'টো, ভাল লাগিব, শেষলৈ চাব, খুব ভাল লাগিব। চ' ব'লকচোন আজিৰ ব্লগৰ ভিডিঅ'টো মোৰ আৰম্ভ কৰোঁ। পুখুৰী ফিচাৰী হয়, কিন্তু বহুত মাছ আছে। এইফালে মাছ, গছ গছনি, মাছ আছে চাইড। চাওক, চব ইয়াতে গছ, আকাশ চুম্বন গছ, ইয়াতে মাছ পায়। এয়া মই গৈ আছোঁ, দেখাই আছোঁ আপোনালোকক এই পুখুৰী। এইখন ভেটাৰ এই পুখুৰীবিলাক, ইয়াৰ কাৰণে এইটো জেগাৰ নাম ভেটাৰ বজাৰ বুলি কয়, ভেটা বুলি কয়। ইয়াতে আগতে ঈদৰ ভেটা আছিলে, ইয়াতে ঘৰ খজোৱা ইটা পাইছিলে। ইটাৰ কোনো অস্তিত্ব নাই, চব খোলা হৈ আছে চাইডত। ইয়াতে বনোৱা কাম কৰিছিলে ঈদৰ ভেটা চাইডত। কি সুন্দৰ দৃশ্য, এই গছত সেউজীয়া পুখুৰী, পথাৰ, গছ গছনি চাৰিওফালে। এইটো ভেটা, ইয়াতে হাজাৰ হাজাৰ মানুহ কাম কৰিছিলে, শ্ৰমিক কাম কৰিছিলে ভিতৰ ভেটাত। বৰ্তমান এই ভেটাটো এনেকুৱাই থাকি গ'ল। চ' যিমান পাৰিছোঁ মই আপোনালোকক আমাৰ ধুবুৰী ঝগড়াপাৰৰ প্ৰাকৃতিক সৌন্দৰ্য আশা কৰোঁ আপোনালোকে চাই আছে আৰু উপভোগ কৰি আছে। চলক, ত' ফ্ৰেণ্ডছ ব্লগখন আগলৈ যাওক। এতিয়া নতুন একটু পাওঁ নেকি, ইয়াৰ ফিচাৰী হয়, ইয়াতে মাছ আছে। এয়া সুন্দৰ অভিজ্ঞতা দেখাই আছোঁ যিমান পাৰিছোঁ মই। চ' খুব সুন্দৰ দৃশ্য, উপভোগ কৰক আপোনালোকে। এয়া গছ গছনি খুব ধুনীয়া, খুব ভাল লাগি আছে, ধুনীয়া পৰিৱেশ। ইয়াতে মাছ ফিচাৰী, ইয়াতে মাছ মাৰে, চাৰিকাষ্টটো শুনি আছে। ত' মাছ পাব ইয়াতে। চ'